please. আপোনাৰ ওচৰত আমি বহুত বেয়া কাম কৰিছোঁ, আমাক ক্ষমা কৰি দিয়ক প্লিজ। ৰাজে যিজনী ছোৱালীক বিয়া পাতিব সেইজনীলৈ কিন্তু মোৰ ভীষণ হিংসাহে লাগিছে। ৰাজ মোৰ ল'ৰা, আমাৰ ঘৰ আৰু ব্যৱসায় সিয়ে একমাত্ৰ উত্তৰাধিকাৰী, গতিকে আমি মানে মই আৰু দাদাই তাৰ ওপৰতেতো নিৰ্ভৰ কৰিব লাগিব। বৈদেহী আজিৰ খণ্ডটি উপভোগ কৰক দিনৰ 2:30 আৰু সন্ধিয়া 7:30।